নমস্কাৰ, হানমিহুৰি প্ৰশ্ন উত্তৰ শিতানৰ দ্বাদশতম খণ্ডৰ প্ৰথমটো প্ৰশ্ন হ'ল, কাক বনফুলৰ কবি নামেৰে জনা যায়? উত্তৰ, যতীন্দ্ৰনাথ দুৱৰাক। প্ৰশ্ন, কামাখ্যা মন্দিৰ গুৱাহাটীৰ কোনখন পাহাৰত অৱস্থিত? উত্তৰ, নীলাচল পাহাৰত অৱস্থিত। প্ৰশ্ন, ইংৰাজে ভাৰতত প্ৰতিষ্ঠা কৰা প্ৰথম চাহ উদ্যোগ কোনটো? উত্তৰ, ইষ্ট ইণ্ডিয়া কোম্পানীৰ দ্বাৰা স্থাপিত চাবুৱা চাহ বাগিচা। প্ৰশ্ন, গুৱাহাটীত নিৰ্মাণ কৰা ভগৱান ভেংকটেশ্বৰৰ মন্দিৰটোৰ নাম কি? উত্তৰ, তিৰুপতি বালাজী মন্দিৰ। প্ৰশ্ন, পঞ্চবীৰৰ দৰগা অসমৰ ক'ত অৱস্থিত? উত্তৰ, ধুবুৰী জিলাত অৱস্থিত। প্ৰশ্ন, কামাখ্যা মন্দিৰৰ সন্মুখত থকা সৰু পুখুৰীটোৰ নাম কি? উত্তৰ, সৌভাগ্য কুণ্ড। প্ৰশ্ন, ভস্মাচল পাহাৰত কি মন্দিৰ অৱস্থিত? উত্তৰ, উমানন্দ মন্দিৰ। প্ৰশ্ন, কোন চনৰ পৰা অসমত মাটিৰ মেধি প্ৰথাৰ প্ৰচলন আৰম্ভ হৈছিল? উত্তৰ, 1886 চনৰ পৰা। প্ৰশ্ন, নগাঁৱৰ পুৰণি নাম কি? উত্তৰ, খাগৰিজান। প্ৰশ্ন, অসম ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত? উত্তৰ, গুৱাহাটীত অৱস্থিত। প্ৰশ্ন, 2011 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা কিমান? উত্তৰ, 3,12,05,576। প্ৰশ্ন, উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? উত্তৰ, নামদফা ৰাষ্ট্ৰীয় উদ্যান, আৰু এইটো অৰুণাচল প্ৰদেশত অৱস্থিত। প্ৰশ্ন, অসম সৰ্বশিক্ষা অভিযান মিছন কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰ, 2001 চনত প্ৰতিষ্ঠা হৈছিল। প্ৰশ্ন, অসম ছাত্ৰ সন্মিলনী কেতিয়া গঠন কৰা হৈছিল আৰু ইয়াৰ প্ৰথম সভাপতি কোন আছিল? উত্তৰ, অসম ছাত্ৰ সন্মিলনী 1916 চনত প্ৰতিষ্ঠা কৰা হৈছিল আৰু ইয়াৰ সভাপতি আছিল লক্ষ্মীনাথ বেজবৰুৱা। প্ৰশ্ন, অসম আক্ৰমণ কৰা প্ৰথমজন মোগল আক্ৰমণকাৰী কোন আছিল? উত্তৰ, মোহাম্মদ ইবনে বখতিয়াৰ খিলজী। প্ৰশ্ন, কংগ্ৰেছৰ প্ৰথম সাধাৰণ সভা অসমৰ ক'ত আৰু কেতিয়া অনুষ্ঠিত হৈছিল? উত্তৰ, 1926 চনত গুৱাহাটীৰ পাণ্ডুত অনুষ্ঠিত হৈছিল। প্ৰশ্ন, ব্ৰহ্মপুত্ৰৰ ওপৰত সজা অসমৰ প্ৰথমখন দলঙৰ নাম কি আৰু ইয়াক কিমান চনত মুকলি কৰা হৈছিল? উত্তৰ, প্ৰথমখন দলঙৰ নাম হ'ল শৰাইঘাট দলং আৰু ইয়াক 1962 চনত মুকলি কৰা হৈছিল। প্ৰশ্ন, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া গ্ৰন্থখনৰ নাম কি? উত্তৰ, মৃত্যুঞ্জয় আৰু ইয়াৰ লিখক হ'ল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। প্ৰশ্ন, প্ৰথম অসমীয়া গদ্য সংকলন কথা গীতাৰ ৰচক কোন? উত্তৰ, ভট্টদেৱ। প্ৰশ্ন, যোচেফৰ কাহিনী আৰু যীশুখ্ৰীষ্টৰ জীৱনী নামৰ গ্ৰন্থ দুখন কোনে ৰচনা কৰিছিল? উত্তৰ, ডক্টৰ নাথান ব্ৰাউনে উক্ত কিতাপ দুখন ৰচনা কৰিছিল। প্ৰশ্ন, বুৰঞ্জী বিবেক ৰত্ন কাৰ ৰচনা? উত্তৰ, মণিৰাম দেৱানৰ। প্ৰশ্ন, আহোম ৰজাৰ ৰাজসভাত বহাঘৰটোৰ নাম কি আছিল? উত্তৰ, চুলুংঘৰ। প্ৰশ্ন, ভাগৱত কোনে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল? উত্তৰ, অনন্ত কন্দলীয়ে। প্ৰশ্ন, মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক কোন? উত্তৰ, অনিৰুদ্ধ। মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক আছিল অনিৰুদ্ধ। প্ৰশ্ন, ঘূৰণীয়া মেজমেলত অসমৰ পৰা কোনে প্ৰতিনিধিত্ব কৰিছিল? উত্তৰ, চন্দ্ৰধৰ বৰুৱা। প্ৰশ্ন, অসম মহিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত? উত্তৰ, যোৰহাট জিলাত অৱস্থিত। প্ৰশ্ন, বগীবিল দলংখন কোনে কেতিয়া শুভাৰম্ভ কৰিছিল? উত্তৰ, 2018 চনৰ 25 ডিচেম্বৰ তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰশ্ন, অসমে কেতিয়া পূৰ্ণ ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিল? উত্তৰ, 1950 চনত। প্ৰশ্ন, হালধীয়া চৰায়ে বাও ধান খাই উক্ত উপন্যাসখনৰ লেখক কোন? উত্তৰ, হোমেন বৰগোহাঁই। প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? উত্তৰ, মোৰ জীৱন সোঁৱৰণ। প্ৰশ্ন, লছিমাৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল? উত্তৰ, 1894 চনত সংঘটিত হৈছিল। প্ৰশ্ন, কোন অসমীয়া মুক্তিযোদ্ধা নাৰীৰ জীৱনৰ ওপৰত আধাৰিত উপন্যাস অভিযাত্ৰী? উত্তৰ, চন্দ্ৰপ্ৰভা শইকীয়ানী।
প্ৰশ্ন অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটী যোগে প্ৰচাৰিত প্ৰথম অসমীয়া অনাতাঁৰ নাটখনৰ নাম কি? উত্তৰ হৃদয়ৰ প্ৰয়োজন। প্ৰশ্ন ভাৰতৰ আটাইতকৈ শিক্ষিত ৰাজ্য কোনটো? উত্তৰ কেৰালা। ভাৰতৰ আটাইতকৈ শিক্ষিত ৰাজ্য হ'ল কেৰালা। প্ৰশ্ন ভাৰতৰ আটাইতকৈ দৰিদ্ৰ ৰাজ্য কোনটো? উত্তৰ বিহাৰ। ভাৰতৰ আটাইতকৈ দৰিদ্ৰ ৰাজ্য হ'ল বিহাৰ। প্ৰশ্ন ভাৰতৰ আটাইতকৈ ধনী ৰাজ্য কোনটো? উত্তৰ মহাৰাষ্ট্ৰ। প্ৰশ্ন ভাৰতৰ আটাইতকৈ কম জনবহুল ৰাজ্য কোনটো? উত্তৰ ছিকিম। ভাৰতৰ আটাইতকৈ কম জনবহুল ৰাজ্য হ'ল ছিকিম। প্ৰশ্ন ভাৰতৰ আটাইতকৈ জনবহুল ৰাজ্য কোনটো? উত্তৰ উত্তৰ প্ৰদেশ। ভাৰতৰ আটাইতকৈ জনবহুল ৰাজ্য হ'ল উত্তৰ প্ৰদেশ। প্ৰশ্ন শিল্পী দিৱস কেতিয়া পালন কৰা হয়? উত্তৰ 17 জানুৱাৰী তাৰিখে। প্ৰশ্ন ভাৰতত ৰেল লাইন, টেলিগ্ৰাফ, ডাক টিকট আদিৰ প্ৰচলন কোনে কৰিছিল? উত্তৰ লৰ্ড ডেলহাউছিয়ে এইবোৰৰ প্ৰচলন কৰিছিল। প্ৰশ্ন ভাৰতৰ আটাইতকৈ কম শিক্ষিত ৰাজ্য কোনটো? উত্তৰ বিহাৰ। ভাৰতৰ আটাইতকৈ কম শিক্ষিত ৰাজ্যটো হ'ল বিহাৰ। প্ৰশ্ন কমনৱেলথ গেমছ প্ৰতি কিমান বছৰৰ পিছত অনুষ্ঠিত হয়? উত্তৰ প্ৰতি 4 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়। আপোনালোকৰ বাবে আজিৰ প্ৰশ্নটো হ'ল যাদৱ পায়েঙে এককভাৱে কোনখন অৰণ্য ৰোপণ কৰিছে? অপশ্যন ক বৰ্ণাদী অৰণ্য, অপশ্যন খ মলাই অৰণ্য, অপশ্যন গ বেৰেইল অৰণ্য, অপশ্যন ঘ দিহিং অৰণ্য। শুদ্ধ উত্তৰটো জনা থাকিলে কমেণ্ট বক্সত জনাব। ধন্যবাদ।